দুটা মিডিয়াম সাইজৰ পিয়াজ কাটি লৈছোঁ এটা মিডিয়াম সাইজৰ বিলাহী কাটিছোঁ আৰু দুটা মিডিয়াম সাইজৰ আলু কাটি লৈছোঁ এতিয়া আমি গেছত কেৰাহীটো উঠাই লম কেৰাহীখন গৰম হ'বলৈ দি তাৰপিছত মাছ দি দিম আমি ফ্ৰাই কৰিম মাছ ফ্ৰাই কৰিলে যিহেতু অলপ তেল মিক্সিঙত পৰে আৰু ফুটাৰ বহুত ভাল থাকে সেয়া মই তেলখনে মাছ ফ্ৰাই কৰিলে অকণ লগাই দিওঁ তিনি মিনিটমানৰ পাছত আপোনাৰ কৰি দিব মাছটো ফ্ৰাই হৈ গৈছে ফ্ৰাই কৰি লগালে যাতে তেল খৰি নকৰে মাছখিনি ফ্ৰাই কৰা হৈ গ'ল এতিয়া মই এই আলুখিনি যিখিনি আলু কাটি লৈছিলোঁ এইখিনি আমি ফ্ৰাই কৰি ল'ম বেছি অলপ ফ্ৰাই কৰিব নালাগে মাছখিনিৰ কাৰণে ফ্ৰাই কৰিব 5 মিনিট হৈ গ'ল এয়া আমাৰ আলুখিনি ফ্ৰাই হৈ হৈ গ'ল আমি এতিয়া আলুখিনি কাটি ল'ম মই মাছ ফ্ৰাই কৰা একেই তেলখিনিতে মই আলুখিনি ফ্ৰাই কৰিছোঁ আৰু মাছৰ জোলখিনিও এতিয়া মই এই আলু ফ্ৰাইতে কৰা মাছ আৰু আলু ফ্ৰাই যিখিনি তেলত কৰিছিলোঁ সেইখিনি তেলতে হেৰি কৰি দিম বনাই দিম তেলখিনি গৰম হৈ আছে যিহেতু আলু ফ্ৰাই কৰা কৈছিলোঁ এতিয়া মিডিয়াম চাইজত দি দুটা পিঁয়াজ কাটি দিছোঁ আৰু পিঁয়াজ গোটা দি দিছোঁ আপোনালোকক দেখাবলৈ পাহৰিছিলোঁ মই নহৰু দিনটো দিছোঁ নহৰু দিনটোত মই গুচাই লোৱা নাই মাত্ৰ বাকলিয়ে সৈতে থেতেলিয়াইহে দিছোঁ এনেকৈ দিলে বন্ধটো অলপ ধুনীয়া বহুত ভাল হয় আৰু সেইটো দি দিম মই এইখিনি সিজিবৰ কাৰণে সদায় এই 2 মিনিটৰ কাৰণে আৰু ঢাকনখন মাৰি দিওঁ কম ফ্লেম দি এতিয়া হালধি আধা চামুচ হালধি দিছোঁ নিমখো আধা চামুচ দিছোঁ এতিয়া বিলাহীখিনিতো সিজিলেই যিহেতু ইয়াত ফ্ৰাই কৰিলোঁ আলুকেইডোখৰ দি দিম জলকীয়া খাই থাকে জলকীয়া মিক্স কৰিব পাৰি পিঁয়াজৰ তেলটো বহাই দিম আৰু এতিয়া ইয়াত পানী এড কৰিম
আপোনালোকে যিমান জুই খাই ভাল পায় সেইমতে ঘৰৰ সদস্যসকলে জুই বনাব আৰু মই ইয়াত একাপ জোখাৰ পানী দিছোঁ মাছখিনি দি দিছোঁ এতিয়া প্ৰথম দলটো অহাৰ পাছত পানীটো কম হ'বলৈ দিম দুকাপ জোখাই পানীটো যেতিয়া অলপ কম হৈছে আৰু এতিয়া ডেৰ কাপ জোখাই হ'লে মানে মই নমাই ৰাখিম টোটেল মাছ বনোৱাৰ পৰা এতিয়া 20 মিনিট হৈছে আৰু এতিয়া দেখিছে এতিয়া হৈ গৈছে একাপমান জোখাই পানী হৈছে ডেৰ কাপটো একাপতকৈ বেছি ভাল নহয় মাছৰ ভালটো হৈ যায় 20 মিনিট মানৰ পাছত এই মাছৰ ভালটো হৈ যায় সোনকালে হয় আমি মাছ ফ্ৰাই কৰোঁতে আৰু আমি ফ্ৰাই কৰোঁতে যিখিনি এক্সট্ৰা টাইম লাগে সেইটোৱে দিয়ে আৰু বাকী জুম বনাওঁতে কম সময়তে হৈ যায়